আমেৰিকাত যেহেতু ৰাষ্ট্ৰপতি নিৰ্বাচন হ'বলৈ গৈ আছে, যাৰ ফলাফল প্ৰায় ৩ নৱেম্বৰত প্ৰকাশ পাব। এইখিনিতে মনত ৰাখিব, মই আপোনাক প্ৰায় ৩ নৱেম্বৰ বুলি কৈছোঁ, কাৰণ আমেৰিকাত ৰাষ্ট্ৰপতি জনসাধাৰণৰ দ্বাৰা ডাইৰেক্ট বা প্ৰত্যক্ষভাৱে নিৰ্বাচিত নকৰে, তেওঁলোকে পৰোক্ষভাৱে ৰাষ্ট্ৰপতি নিৰ্বাচন কৰে। বহুতো ইণ্টাৰভিউত প্ৰশ্ন অহা দেখা যায়, আমেৰিকাৰ ৰাষ্ট্ৰপতি পৰোক্ষভাৱে নে প্ৰত্যক্ষভাৱে নিৰ্বাচিত কৰা হয়। এইখিনিতে আমি মনত ৰাখিব লাগিব বা আমি প্ৰশ্নৰ উত্তৰসমূহ দিব লাগিব। আমেৰিকাৰ ৰাষ্ট্ৰপতি পৰোক্ষভাৱে জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত হয়। বৰ্তমান আমেৰিকাত দুটা ৰাজনৈতিক দলৰ প্ৰভাৱ দেখা যায়, এটা হ'ল ৰিপাব্লিকান, আন এটা হ'ল ডেম'ক্ৰেটিক পাৰ্টি। এই ৰিপাব্লিকান আৰু ডেম'ক্ৰেটিক দলৰ মাজত পাৰ্থক্য কি? ডোনাল্ড ট্ৰাম্পে পুনৰবাৰ কম ভোট পায়ো আমেৰিকাৰ প্ৰেছিডেণ্ট হ'ব নেকি? আমেৰিকাৰ নিৰ্বাচনত ভাৰতত কি প্ৰভাৱ পৰিব? প্ৰিয় ভিউ, মই জয়ন্ত আপোনালোকক জয়ন্ত লানা চেনেললৈ স্বাগতম জনাইছোঁ। উপৰোক্ত সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম আৰু আমেৰিকা নিৰ্বাচনৰ সকলো তথ্য জানিবলৈ আপুনি কোনো স্কিপ নকৰাকৈ এই ভিডিঅ'টো শেষলৈকে চাই থাকক। প্ৰিয় ভিউৱাৰ, প্ৰথমে ৱৰ্ল্ড মেপত আমেৰিকা ক'ত আছে আমি তাক চাই লওঁ। মোৰ ছাইড স্ক্ৰীণত মই দেখুৱাবলৈ চেষ্টা কৰিম। বিশ্বৰ পশ্চিম দিশে অৰ্থাৎ ৱৰ্ল্ড মেপৰ পশ্চিম দিশে আমেৰিকা অৱস্থিত। আমেৰিকা হ'ল বিশ্বৰ আটাইতকৈ পুৰণা গণতন্ত্ৰ দেশ। ইয়াত প্ৰায় 250 বছৰ আগতে তেওঁলোকে লিখিত সংবিধান প্ৰস্তুত কৰি উলিয়াইছিল। আমেৰিকাত যি 2020 চনত ৰাষ্ট্ৰপতি নিৰ্বাচন হ'বলৈ গৈ আছে, তাৰ প্ৰভাৱ সমগ্ৰ বিশ্বতে পৰিব। সমগ্ৰ বিশ্বৰ লগতে এইবাৰ বিশেষকৈ ভাৰত আৰু চীনত ইয়াৰ প্ৰভাৱ বেছিকৈ দেখিবলৈ পোৱা যাব। ইউনাইটেড ষ্টেট অৱ আমেৰিকাত প্ৰধানত দুটা ৰাজনৈতিক দলৰ প্ৰভাৱ থকা দেখা যায়। এটা হ'ল ৰিপাব্লিকান পাৰ্টি, আন এটা হ'ল ডেম'ক্ৰেটিক পাৰ্টি। মই ভিডিঅ' শ্লাইডৰ মাজত এই দুই পাৰ্টিৰ অথবা এই দুই দলৰ কি কি পাৰ্থক্য আছে তাক বুজাবলৈ চেষ্টা কৰিম। ৰিপাব্লিকান পাৰ্টিক আমি ৰঙা ৰঙেৰে বুজিম আৰু ডেম'ক্ৰেটিক পাৰ্টিক আমি নীলা ৰঙেৰে বুজিম। ৰিপাব্লিকান পাৰ্টিয়ে হ'ল আমেৰিকাৰ আটাইতকৈ পুৰণা বা আটাইতকৈ অল্ডেষ্ট পাৰ্টি। ৰিপাব্লিকান পাৰ্টিৰ প্ৰতীক চিহ্ন হ'ল হাতী। যেনেকৈ আমাৰ অসম গণ পৰিষদৰ প্ৰতীক চিহ্ন হাতী, আমেৰিকাত ঠিক তেনেদৰে ৰিপাব্লিকান পাৰ্টিৰ প্ৰতীক চিহ্ন হ'ল হাতী। আনহাতে ডেম'ক্ৰেটিক পাৰ্টিৰ প্ৰতীক চিহ্ন হ'ল গাধ। এই গাধ প্ৰতীক চিহ্ন হোৱাৰ কাৰণটো জানিব পৰা মতে, প্ৰথমবাৰৰ বাবে যেতিয়া ডেম'ক্ৰেটিক পাৰ্টিয়ে আমেৰিকাৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল আৰু প্ৰথমবাৰৰ বাবে যেতিয়া ডেম'ক্ৰেটিক পাৰ্টিয়ে আমেৰিকাত প্ৰতিদ্বন্দ্বিতা কৰিছিল, তেতিয়া তেওঁলোকৰ অপজিশ্যন পাৰ্টি বা কিছুসংখ্যক লোকে তেওঁলোকক গাধ বুলি জোকাইছিল আৰু সেই গাধ শব্দটোকে তেওঁলোকে প্ৰতি উত্তৰত তেওঁলোকৰ প্ৰতীক চিহ্ন হিচাপে ব্যৱহাৰ কৰিছিল আৰু সেই সময়ত তেওঁলোকে জয়লাভো কৰিছিল। ঠিক তেনেদৰে যেনেদৰে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইবাৰ আমাৰ লোকসভা নিৰ্বাচনত কিছুসংখ্যক কংগ্ৰেছী লোকে তেওঁক চকীদাৰ চোৰহে বুলি কোৱা আপোনাৰ মনত আছে, কিন্তু আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এনেকৈ এইটো পজিটিভলি প্ৰচাৰ কৰিছিল যে মে বি চকীদাৰ, ঘৰ ঘৰ চকীদাৰ, আৰু গৰিষ্ঠ সংখ্যক আসন গ্ৰহণ কৰি এইবাৰ পুনৰবাৰৰ বাবে প্ৰধানমন্ত্ৰী আসনত বহিবলৈ সক্ষম হৈছে। এই কাৰ্যটো আমেৰিকা ডেম'ক্ৰেটিকে তেতিয়াৰ দিনতেই কৰিছিল। আনহাতে ৰিপাব্লিকান পাৰ্টিৰ প্ৰতীক চিহ্ন হাতী হোৱাৰ কাৰণটো হ'ল, আমেৰিকাত যেতিয়া গৃহযুদ্ধ আৰম্ভ হৈছিল তেতিয়া ৰিপাব্লিকান পাৰ্টিৰ সদস্যসকলে হাতীৰ দৰে জঁপিয়াই সেই গৃহযুদ্ধ ৰখাবলৈ সক্ষম হৈছিল আৰু তাৰ পৰাই তেওঁৰ প্ৰতীক চিহ্ন হিচাপে হাতীটোকে বাছি লৈছিল। এইবাৰ ৰিপাব্লিকান পাৰ্টিৰ মনোনীত প্ৰাৰ্থী হ'ল পুনৰবাৰ ডোনাল্ড ট্ৰাম্প। ডেম'ক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰপতিৰ বাবে মনোনীত প্ৰাৰ্থী হ'ল জয় বাইডেন। যোৱাবাৰ ডেম'ক্ৰেটিক পাৰ্টিৰ মনোনীত ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী আছিল হিলাৰী ক্লিণ্টন। ভিন্ন পাৰ্টিৰ ভিন্ন ভিন্ন বিচাৰধাৰা থাকে। ঠিক তেনেকৈ আমেৰিকাৰ ৰিপাব্লিকান পাৰ্টি আৰু আমেৰিকান ডেম'ক্ৰেটিক পাৰ্টিৰো কি কি পাৰ্থক্য আছে তেওঁলোকৰ মাজত, আহক এটা ভিডিঅ' শ্লাইডৰ মাজত আমি আলোচনা কৰোঁ। ৰিপাব্লিকান পাৰ্টিক আমি ৰঙা ৰঙেৰে বুজিম, আনহাতে ডেম'ক্ৰেটিক পাৰ্টিক আমি নীলা ৰঙেৰে বুজিম। ডেম'ক্ৰেটিক পাৰ্টিক আমি টেবুলখনৰ বাওঁ হাতে ৰাখিছোঁ আৰু ৰিপাব্লিকান পাৰ্টিক আমি ৰাইট ছাইডে ৰাখিছোঁ। ডেম'ক্ৰেটিক পাৰ্টি যদি কোনো পূৰ্বৰ প্ৰভাৱশালী নেতাৰ কথা কোৱা হয়, তেনেহ'লে ইয়াত আছিল বৰাক ওবামা। বৰাক ওবামা ডেম'ক্ৰেটিক পাৰ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিছিল। আনহাতে ৰিপাব্লিকান পাৰ্টিৰ যদি কোনো প্ৰভাৱশালী নেতাৰ কথা মনলৈ আহে, তেতিয়াহ'লে আমেৰিকাৰ ৰিপাব্লিকানৰ প্ৰথম ৰাষ্ট্ৰপতি আব্ৰাহিম লিংকন এই ৰিপাব্লিকান পাৰ্টিকেই প্ৰতিনিধিত্ব কৰি আহিছিল। আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে মধ্যবিত্তসকলক লৈ আগবাঢ়ি যোৱাৰ কথা কয়। আনহাতে ৰিপাব্লিকান পাৰ্টি পুঁজিবাদীসকলৰ প্ৰাৰ্থী বুলি জনা যায়। আচলতে এনে কোনো কথা নহয়, কিন্তু এনে এটা আমেৰিকাৰ জনসাধাৰণৰ ধাৰণা যে ৰিপাব্লিকান পাৰ্টি পুঁজিবাদীসকলৰ প্ৰাৰ্থী। তৃতীয়তে যদি আমি চাওঁ, আমেৰিকাত বৰ্ণভেদ বা বৰ্ণক লৈ ৰাজনীতি কৰা দেখা যায়। এইবাৰ ইয়াত কৃষ্ণবৰ্ণৰ লোকসকল আৰু খ্ৰীষ্টিয়ান লোকসকল ডেম'ক্ৰেটিক পাৰ্টিক ছাপোৰ্ট কৰিছে বুলি বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰ কৰিছে। আনহাতে এই ৰিপাব্লিকান পাৰ্টিক ইহুদীসকল, খ্ৰীষ্টিয়ানসকল, লগতে এইবাৰ ইণ্ডিয়ান যি ভাৰতীয় মূলৰ নাগৰিক আছে তেওঁলোককো সামৰি লৈছে বা এইবাৰ
ভাৰতীয় মূলৰ নাগৰিকসকলে ৰিপাব্লিকান পাৰ্টিক ছাপোৰ্ট কৰিছে বুলি জনা গৈছে। প্ৰথমতে এই ইণ্ডিয়ান সকল বা ভাৰতীয় মূলৰ নাগৰিকসকল ডেম'ক্ৰেটিক পাৰ্টিক ছাপোৰ্ট কৰিছিল, কিন্তু এইবাৰ যি ভাৰত আৰু চাইনাৰ ক্লেছ চলি আছে তাৰ বাবে আৰু যি ভাৰতৰ হকে আমেৰিকা বা ডোনাল্ড ট্ৰাম্পে সম্পূৰ্ণ ভাৰতৰ হৈ থিয় দিছে তাৰ বাবে ইণ্ডিয়ানসকল এইবাৰ ডোনাল্ড ট্ৰাম্পৰ পাৰ্টি ৰিপাব্লিকান পাৰ্টিক ছাপোৰ্ট কৰিছে বুলি জনা যায়। চতুৰ্থতে ৰিপাব্লিকান পাৰ্টিয়ে যিহেতু পুঁজিবাদী পাৰ্টি, গতিকে তেওঁলোকে আৰু আমেৰিকাত মেক্সিমাম টেক্স পুঁজিবাদীসকলে দিয়ে, গতিকে তেওঁলোকে এইবাৰ এজেণ্ডাত এই কথা প্ৰকাশ কৰিছে যে যদি এইবাৰ ৰিপাব্লিকান পাৰ্টিয়ে পুনৰবাৰ চৰকাৰ গঠন কৰে তেতিয়াহ'লে টেক্স কিছু ডিডাক্ট কৰিব বা পুঁজিবাদীসকলৰ টেক্স কিছু হ্ৰাস কৰিব। আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে এইবাৰ যদি চৰকাৰ গঠন কৰিব পাৰে তেনেহ'লে তেওঁলোকে টেক্স কোনো ডিডাকশ্যন নকৰে, অৰ্থাৎ তাৰ উপৰিও পুঁজিবাদীসকলক অতিৰিক্তভাৱে টেক্স দিব, যিহেতু টেক্সৰ পৰা এখন ৰাষ্ট্ৰ আয় বা ইনকাম, ৰাষ্ট্ৰৰ ইনকাম হয়। গতিকে তেওঁলোকে ডেম'ক্ৰেটিকসকলে এই ইনকাম কৰিবৰ কাৰণে পুঁজিবাদীসকলৰ ওপৰত অতিৰিক্ত কৰ দিয়াৰহে চিন্তাধাৰা মনত ৰাখিছে। চতুৰ্থতে আৰু এটা পলিচি হ'ল আৰ্ম পলিচি। আমেৰিকাত কিন্তু আৰ্ম পলিচিটো এটা বিশেষ মহত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। আৰ্ম পলিচি হ'ল আমেৰিকাৰ জনসাধাৰণে নিজে আৰ্মছ ৰাখিব পাৰে। তেওঁলোকৰ চিন্তাধাৰা হ'ল যদি চৰকাৰ জনসাধাৰণৰ বিৰুদ্ধে কোনো কাৰ্যসূচী লয় বা জনসাধাৰণৰ বিৰুদ্ধে কোনো কাম কৰিবলৈ যায় তেতিয়াই চৰকাৰৰ বিৰুদ্ধাচৰণ কৰিবলৈ তেওঁলোকে যাতে আৰ্মছ হাতত তুলি ল'বলৈ সংবিধানতে এই আৰ্মছ ৰখাৰ কথা উল্লেখ কৰা আছে। আনহাতে ৰিপাব্লিকান পাৰ্টিয়ে এই আৰ্মছ ৰখাৰ কথা তেওঁলোকে পূৰ্ণ সমৰ্থন কৰে আৰু তেওঁলোকে গোটেই পাব্লিককে আৰ্মছ দিয়াৰ সপক্ষে থাকে। আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে ইয়াৰ বিৰোধিতা কৰে। ৰিপাব্লিকান পাৰ্টিয়ে আৰ্মছ পলিচিটো তেওঁলোকে আৰু সহজ কৰিব বিচাৰে, আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে এই আৰ্মছ পলিচিটোত কিছু ষ্ট্ৰং পলিচি বনাব বিচাৰে। ৰিপাব্লিকান পাৰ্টিয়ে তেওঁলোকে মত পোষণ কৰিছে তেওঁলোকে বাহিৰা নাগৰিকসকলক ভিজাৰ সংখ্যা কমাই দিব, কাৰণ বাহিৰা নাগৰিকসকলে তেওঁলোকৰ ভিজাৰ জৰিয়তে তাত যদি সংস্থাপিত হয় আমেৰিকাৰ যি নাগৰিক আছে তেওঁলোকে সংস্থাপিত হোৱাত কিছু অসুবিধা হয়। গতিকে ৰিপাব্লিকান পাৰ্টিয়ে এই মত পোষণ কৰিছে যে এইবাৰ ভিজাৰ সংখ্যা বিদেশী নাগৰিকক কিছু হ্ৰাস কৰিব। আনহাতে ডেম'ক্ৰেটিকে ইয়াৰ বিৰুদ্ধে তেওঁলোকে মত পোষণ কৰিছে। তেওঁলোকৰ মতে যদি বিদেশী নাগৰিকসকল আহে আৰু তেওঁলোকক যদি ইজিলি ভিজা প্ৰদান কৰা হয় তেওঁলোকে আহি এই আমেৰিকাত তেওঁলোকে বিভিন্ন তেওঁলোকৰ টেকন'লজি হওক বিভিন্ন তেওঁলোকৰ যোগ্যতাৰ ভিত্তি কৰি আমেৰিকাক আৰু ডেভেলপ কৰিবলৈ সহায় কৰিব। ৰিপাব্লিকান পাৰ্টিয়ে ভিজা হ্ৰাস কৰাত মত পোষণ কৰিছে, আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে ভিজা বৃদ্ধি কৰাত মত পোষণ কৰিছে। আনহাতে আৰু এটা মূল পাৰ্থক্য হ'ল ৰিপাব্লিকান পাৰ্টিয়ে জলবায়ুক লৈ কোনো বিশেষ গুৰুত্ব আৰোপ কৰা দেখা নাই বা তেওঁলোকৰ কোনো গুৰুত্ব আৰোপ নকৰে জলবায়ুৰ ওপৰত। আনহাতে ডেম'ক্ৰেটিক পাৰ্টিয়ে জলবায়ুৰ ওপৰত বিশেষ সতৰ্কতা আৰু বিশেষ সাৱধানৰ কথা তেওঁলোকে উল্লেখ কৰে আৰু তেওঁলোকে বিশ্বাস কৰে যে জলবায়ু আমাৰ গ্ল'বেল ৱাৰ্মিঙত আমেৰিকাৰো জলবায়ুৰ বিশেষ ভূমিকা আছে। ভাৰতীয়ৰ বাবে কোন দেশ জিকিলে আমি বেছি উপকৃত হ'ম? ট্ৰাম্প অহাৰ আগত ভাৰতীয় মূলৰ ভোটাৰসকলে ডেম'ক্ৰেটিক দলক ভোট দিছিল। বৰাক ওবামাৰ হাতত আমাৰ ভগৱান হনুমানৰ ছবি থকা আপুনি নিশ্চয় পাহৰা নাই। ডেম'ক্ৰেটিয়ে ভাৰতীয়ক ছাপোৰ্ট কৰিছিল আৰু ভাৰতীয় মূলৰ ভোটাৰেও তেওঁলোকক ভোট দিছিল। কিন্তু ডোনাল্ড ট্ৰাম্প অহাৰ পাছত ভাৰতীয় তেওঁ দলৰ ফালে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। সেয়া হাউডি মোডী প্ৰগ্ৰামৰ জৰিয়তে হওক বা নমস্তে ট্ৰাম্প কাৰ্যসূচীৰ জৰিয়তে হওক। উল্লেখনীয় কথাটো হ'ল বৰ্তমান ইণ্ডিয়া চাইনাৰ লাডাখত যি শীতল যুদ্ধ চলি আছে তাক ডোনাল্ড ট্ৰাম্পে সম্পূৰ্ণ ভাৰতৰ হৈ থিয় দিছে আৰু কৰোণা ভাইৰাছক চাইনিজ ভাইৰাছ বুলি ৰাজহুৱা মন্তব্য একমাত্ৰ ডোনাল্ড ট্ৰাম্পে বিশ্বৰ আগত দাঙি ধৰিছে। আনহাতে ডেম'ক্ৰেটিক জয় বাইডেনৰ পাৰ্টিয়ে আমাৰ শত্ৰু দেশ পাকিস্তানকো $600 মিলিয়ন সাহায্য আগৰ পৰাই প্ৰদান কৰি আহিছিল তেওঁৰ পাৰ্টিয়ে। উদ্দেশ্য আছিল পাকিস্তানত লালন পালন হৈ থকা সন্ত্ৰাসবাদীক দমন কৰা, কিন্তু পাকিস্তানে সেই টকাৰ অপব্যৱহাৰ কৰি ভাৰতত আতংকবাদী ঘটনা সংঘটিত কৰিবলৈহে সেই টকাৰ ব্যৱহাৰ কৰিছিল। যেতিয়া ডোনাল্ড ট্ৰাম্পে আমেৰিকাৰ ৰাষ্ট্ৰপতি হয় সেই টকাৰ পৰিমাণ 50% কৰ্তন কৰি পাকিস্তানক ভাল শিক্ষা দিয়াৰ কথা আমি সকলোৱে জানো। সেয়েহে এই কাৰণবোৰত ভাৰতীয় মূলৰ মানুহে এইবাৰ ৰিপাব্লিকান পাৰ্টিক ছাপোৰ্ট কৰাৰ কথা বিভিন্ন সংবাদ মাধ্যমত ওলাই পৰিছে বা দেখা গৈছে। ডোনাল্ড ট্ৰাম্পৰ এক উল্লেখনীয় পদক্ষেপ হ'ল NSG গ্ৰুপক আমাৰ ভাৰতবৰ্ষৰ সদস্য দিয়াৰ চেষ্টা কৰা, যিটো চাইনা অস্বীকাৰ কৰাৰ বাবে সম্ভৱ হৈ উঠা নাই। NSG গ্ৰুপ হ'ল নিউক্লিয়াৰ ছাপ্লাই গ্ৰুপ। আমি যদি NSG গ্ৰুপৰ সদস্য হ'ব পাৰিলোহেঁতেন আমাৰ হাতত ভাবিব নোৱাৰা নিউক্লিয়াৰ ৱেপন থাকিলহেঁতেন। আমি এতিয়া ৰাষ্ট্ৰপতি পদৰ দুই প্ৰাৰ্থী দুজনৰ মাজত কি পাৰ্থক্য আছে তাৰ বিষয়ে আলোচনা কৰোঁ।
প্ৰথমে আমি ডোনাল্ড ট্ৰাম্প প্ৰথম টেবুলত ৰাখিছোঁ, ডোনাল্ড ট্ৰাম্প পুনৰবাৰ দ্বিতীয় টেবুলত ৰাখিছোঁ জিঅ' বাইডেন। ডোনাল্ড ট্ৰাম্পে ইণ্ডিয়ানসকলক ছাপোৰ্ট কৰি এইবাৰ নিৰ্বাচন খেলি আছে, আনহাতে বাইডেনে পাকিস্তানসকলক ছাপোৰ্ট কৰি ৰাজনীতি খেলা পৰিলক্ষিত হৈছে। লগতে ডোনাল্ড ট্ৰাম্প এণ্টি চাইনা, চাইনাৰ লগত যি ট্ৰেড ৱাৰ হৈছে আপুনি চাগে নিশ্চয় মনত আছে বা যি চলি আছে তাত সম্পূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে ডোনাল্ড ট্ৰাম্পে। ট্ৰেড ৱাৰৰ জৰিয়তে যি আগতে আমদানি কৰিছিল ষ্টীল আৰু এলুমিনিয়াম চাইনাৰ পৰা তাত আমদানি কৰি নিছিল, তাৰ টেক্স বৃদ্ধি কৰাৰ বাবে আমেৰিকাৰ কোম্পানীসকলে চাইনাৰ পৰিৱৰ্তে ভাৰতৰ পৰা ষ্টীল আৰু এলুমিনিয়াম আমদানি কৰিছে, যাৰ বাবে ভাৰতে এটা ভাল ৰেভিনিউ আমেৰিকাৰ পৰা ল'বলৈ সক্ষম হৈছে। ডোনাল্ড ট্ৰাম্পে চাইনাৰ লগত ট্ৰেড ৱাৰ সূচনা কৰিছে, আনহাতে জিঅ' বাইডেনে চাইনাৰ লগত চফ্ট ট্ৰেড কৰাৰ পক্ষ লৈছে। তথ্যৰ পৰা আমি ডোনাল্ড ট্ৰাম্প যদি পুনৰবাৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব পাৰে তেতিয়াহ'লে ভাৰতীয়সকলৰ বাবে এক ভাল খবৰ হ'ব বুলি ধাৰণা কৰিব পাৰোঁ। কিন্তু নিৰ্বাচনত কি হয় কোনেও নাজানে। সেইটো ভাবোঁ ডোনাল্ড ট্ৰাম্প আকৌ পুনৰবাৰ জিতক আৰু চাইনাক ভালকৈ শিক্ষা দুটামান দিয়ক। আপুনি কি ভাবে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। লগ পাম পৰৱৰ্তী এক নতুন ভিডিঅ'ত।